নহয় ও, মাৰ এজনী নোহোৱাকৈ তহঁতে যেনেকৈ জীৱন কটাইছ ভাবি মোৰ বৰ দুখ লাগে অ। সেইকাৰণে এওঁক মই বিয়া কৰাই থলো। বিয়া? ও তাৰমানে এজনী ছোৱালী মই বিয়া পাতিম ন? তোৰ লগত নহয়, পিতাই সেই ছোৱালীজনীৰ লগত বিয়া হৈয়ে গল, বিদ্যা শপত। আহিলি পিতাই, ঐ মোৰ কাৰণে ছোৱালী ঠিক কৰি আহিলি নে নাই? ছোৱালী নহয় ছাগলী, এই দুজনী তোলা কিনি আনিছো। আৰু এই কালিৰ পৰা বাকৰিত নি নি এই দুজনী চৰাবি। সঁচা? ও তাৰমানে মোৰ বিয়াত মানুহক ছাগলী মঙ খুৱাবি? বাহ, তাৰমানে মোৰ বিয়াৰ দিন বা ঠিক হৈ গ'ল। ও কেতেকী কেতেকী, ও চাহিচোন চাহি, পিতাই কি আনিছে? ঐ মোৰ বিয়াত খুৱাবলৈ ছাগলী আনিছে। পিছে পিতাই মোৰ বিয়াৰ কাৰণে ছোৱালী তই কেইজনী ঠিক কৰিলি? দুজনী ঠিক কৰিলি নে নাই? কি হলো, কিয় চিঞৰ বাখৰ কৰি আছ? এই দুজনী কিনি আনিছো, কালিৰ পাৰ ৰঙা চাহ দিব নোৱাৰ, এইটোক কবি এই দুজনী নি বাকৰিত ভালকে চৰাব। আৰু এই খাহী পোৱালি কেইটা যেতিয়া ডাঙৰ হব, সেইকেইটা বেচি পোৱা পইচাৰেহে মই ইয়াৰ বিয়া পাতিম। অঁ ছোৱালী এজনী ভাল পাই ঘৰলে পলুৱাই লৈ আহ, চাচোন পিতাই কি কৰে। হেই, মই আকৌ ছোৱালী কত পাওঁ ভাল পাবলৈ? বোৱাৰী দুজনী হলে হাততে আছে। দে দেডাল, খালি বোৱাৰী বোৱাৰীকে থাকিব, বোৱাৰীৰ পিছে পিছে ঘূৰি ফুৰিলে ছোৱালী কত পাবি? যা অকমান বিচাৰচোন, যা তেতিয়াহে। মা দেউতাই তোমাৰ বিয়াৰ কথা ভবা নাই নে? কি বিয়া নাই ভবা? আহা, পাঁচ মিনিট দেৰি আছে, এইখিনি বহিবা। নালাগে, হব। ডালমুট খাবা? কি ডালমুট? মই এসব নাখাওঁ। ৰবা, মই মৰ্টন আনিছো, ৰবা দেই, মৰ্টন আনিছো। বাবা, এই ধুনীয়া ছোৱালী দেই, একে ভাল পাই দিওঁ, যা। খুব ধুনীয়া লাগিছে তোমাক। আহা, থিয় হৈ থাকিব নালাগে, ইয়াতে বহাহি। সেই বুঢ়াটোৱে মোক অথনিৰ পৰা দিগদাৰ দি আছে, তাক এসেকা দিব পাৰিব। কি বিয়া পাতিম পাতিম, তোমাৰ নিচিনা ছোৱালী পালে মই কিয় বিয়া নাপাতিম। ভণ্টি, এয়া মৰ্টন লোৱা। আহিলি বুঢ়াটো, কিয়নো সি মোক কৰিছা, মোৰ ফালে চোৱা নাই। আও, ই দেখোন মোৰ ঠাইত বহিলহি, কলৰা এইটো। আই, উঠ উঠ, চোৱা নাই মোৰ ফালে, কিয়নো খং কৰিছা, চোৱাচোন। হাতত কিয় ধৰিছে চাওঁ, এৰি দিয়ক। আৰে, ইমানো সৎপালি কৰে, ঐ উঠ উঠ। এইডাল লওক আৰু ঠিকছে এসেকা দি দিয়ক।
দেবেন, মোৰ তাইৰ কাৰণে সেইটোৱে দুখ জানা, তাইৰ সৰুৰে পৰাই কান্দুখনৰ দুখ। ৰাণু, তোক তেখেতে ভিতৰলৈ মাতিছে, কিবা কব বোলে, সোনকালে যাচোন। এনেকে কি চৰিছ, মই কালৈ নেকি কিবা? আপুনি বেয়া নাপাব দেই, মায়ে নহয় সদায় এনেকেই চিঞৰি চিঞৰি কথা পাতে। আপুনি বহক, মই আহো হা। চাহ খাম মই, বলা। দেবেন বহাচোন, এইখিনিতে বহা, মোৰ ওচৰতে বহাচোন অকমান। দেবেন, অ দেবেন, তুমি সিদিনাখন মোকেই কনা বুলি ভাবিছিলা ন? পচন্দ হৈছে, মই বিয়া পাতিম। সঁচা? তুমি মোক বিয়া পাতিবা? বিশ্বাস কৰক, আজিলৈকে মই কোনো ছোৱালীক ভাল পাই পোৱা নাই, প্ৰেম কৰি পোৱা নাই। ধেপতেৰি বেঙাটো কৰবাৰ, মই কিবা তোমাৰ কথা তেনেকৈ ভাবিছো নেকি? হয়তো। মই সিদিনাখন খামুচি ফুটাওঁতেই গম পাইছিলো তুমি মোলৈকে মন খাইছা বুলি। কিন্তু তোমাৰ দেউতাৰে আমাৰ দুয়োটাৰ মানে বিয়াৰ কথা গম পাব লাগিলে কেতিয়াওতো মানি নলব। মোক স্কুটাৰে দিবনে মাৰুতিয়ে দিবনে, এইবিলাক কথাকে কৈ আছে চাগে। ঠিক আছে ঠিক আছে ঠিক আছে, এটা কাম কৰো দিয়া, আমি নহলে দুয়োটাই মনে মনে গৈ কৰ্টত বিয়া কৰা তালাম, বুজিছা? নাই নাই, একো ভবা নাই। এটা কথা কোৱাচোন, সিদিনা যে মই সদ্যহতে তুমি মোৰ লগত বিয়া হ'ম বুলি ক'লা, এতিয়া তুমি কাৰ লগত বিয়া হ'বা? দেবেনৰ লগত নে মোৰ লগত? কোৱা কি যে কৈছে, একো শুনাই নাপাওঁ নহয়। ভিতৰলৈ চাব নালাগে, কোনো নুশুনে। কোৱা না, কাৰ লগত বিয়া হ'বা? মোৰ লগত। কোৱা না, সঁচা? তোমাৰে মোৰে বিয়াত কিন্তু তোমাৰ মাৰাই মত নিদিব। এটা কাম কৰিম, বুজিছা? তুমিয়ে ময়ে মনে মনে গৈ কোৰ্টত কোৰ্ট মেৰেজ কৰিম। এয়া লওক আপোনালোকৰ কাগজ। দিয়ক, মোৰ আকৌ দুখন বিয়া আছে, এখন সৌ দুজনৰ। অহল খা এতিয়া। মই তহঁতৰ কাৰণে আজি মায়ে এজনী লৈ আহিছো, এইজনী মানে মই আজি কোৰ্ট মেৰেজ কৰিলো অ। পিতা, ময়ো আজি কোৰ্ট মেৰেজ কৰিলো। কি? কাৰ লগত? মোৰ লগত, পিতাই। তই? পিতাই, অকল ময়ে নহয়, সৌখন গাড়ীত কোন আহিছে চাওক। নাই, এইটো কেতিয়াও সম্ভৱ নহয়।
কিয় সম্ভব নহব পিতাই আপনার সম্মুখতে আছে দেখুন কন্যা অ তো মোর সম্মুখতে আছে তো কন্যা কিন্তু মোর কার লগত কোর্ট ম্যাচ হল মোর লগত প্রেম অমর আমার যে তেতিয়া বিয়াখন নহল আজি হল বাইদেউ মোর মানুষজনী ঢুকা আজি চারি বছরে হল আর সেই নারী অবিহনে মুখর জীবন মিঠা গতি আপনি যদি মোর লগত বিয়া খুব ভাল লাগিছে ন মই ভাত খায়ে আহিছো ভয় করব না লাগে নহয় আমার পিতাই খুব ভাল ও তার মানে নবজনীও কালরি কলাক কালরি হ্যাঁ লাই লাই কো শুনিব হে নুশুনে নুশুনে খালি দেখার পড়া বাস দেখার পড়া বাসি বলো মই নিজে একো মনিব নোৱা হৈ আহিছো নহয় কিয় কি হলো সাজ লাগি আহিলে মই অলপ কমকে দেখো পিতা শপত কি তার মানে তই কুকুৰি কন্যা